আজি খাপ ধৰছো ফাইনালি তই খাপ মে খৰব মন বাতি খাপ ইয়াতে থিয়েটাৰ চাব নাহে না তা পিছা ভাই আইব এইটো কিন্তু ঠিক কথা হৈছে এন্টৰ মনে মুছৰ নাটকৰ কোনো কথা নাই এন্টৰ হলি হল আৰু আৰু আহি পালো তো ইয়াতে এইটো হৈছে টিকেট কাউণ্টাৰ কি আছে লেডি কি নামে ভাইগুলা লেডি মেকবেথ হে ফ্রেন্ডস গুড মর্নিং তো আজি সিভিল রুপর একদম আর দেখা পাইছে দোকান সুকান গুলা পুরা বন্ধ অকল মোরে নহয় ইয়াতে যিমান আছে আমার চকত গোটে দোকানে বন্ধ কারণটো হৈছে যোৱা কালি আমার এজন সতীর্থ মানে দোকানী বন্ধু এজন ঢুকালে কিবা প্রেসার উঠি কিনে হঠাৎ তো সেই কারণে আজি আমার মানে চকর একটা নিয়ম আছে কোনোবা যদি আমার সতীর্থ বা দোকানী বন্ধু যদি ঢুকায় তেতিয়াহলে বারো ঘন্টা এটা বন্ধ রাখা যায় কত যাও কি করো করবাত অল্প ওলাই যাও বলে ভাবিছো এইফালে আহি গল ভাইটি আর এইফালে আহি গল বাতি ভাইটি বাতি ভাইটি বাতি যোৱা সিদিনা ভাইটিৰ গাড়ীখনো বিক্ৰী কৰি দিলোঁ বাইকখন তো এতিয়া ল'ব পৰা নাই তো গাড়ী আছে এখন মোৰ চাৰিচকীয়াখনো অনা নাই চাৰ্ভিচিঙতে আছে তো আজি ভাবিছোঁ লৈ আহোঁ কিন্তু এতিয়া কথা হৈছে কি আমাৰ গাড়ী হৈছে এখন মানুহ হৈছে তিনিজন এতিয়া মই ইফালে গ'লে ই নহয় ই ইফালে গ'লে মোৰ নহয় ভাই আজি গাড়ীখন ফটোফট লৈ আহিব লাগে সদায় খুলি থকা চকটো এনেকৈ বন্ধ হ'লে কিবা ভালো নালাগে কিন্তু পেটে পেটে ভালো লাগে দিয়কচোন অলপ ঘূৰিব পাম বুলি কিন্তু বেয়া লাগে আৰু তো আহিলোঁ ঘৰত ধুনীয়াকৈ কেইটামান দানা পানী গ্ৰহণ কৰি তামোল চামোল খাই এতিয়া দুফালে দুটা সাৰক বহাই লৈছোঁ এটা হৈছে আমাৰ ভাইটিৰ সাৰ এটা হৈছে বাতিৰ সাৰ আৰু আজি চাৰি পাঁচদিনেই হৈ গ'ল গাড়ীখন নাই বিৰাট বেছি অসুবিধা হৈ আছে গাইছ ক'তো যাওঁ বুলি না যাব পাৰিছোঁ বাইক লৈ চব জেগাতে যোৱা অসুবিধা হৈছে দিয়কচোন পিছফালে এই মস্ত দুটা দামৰা দেখাই পাইছে সিহঁতক লৈ ঘূৰিব লগা হৈ আছে মই আৰু কোনে ক'ত ৰৈ যায় কোনো গেৰাণ্টি নাই বাইকখনত দিলে চাৰিচকীয়াখনত হ'লি কিন্তু মানে কোনো চাইড কাটিব নোৱাৰে আৰু কাৰণ নহ'লে খোজকাঢ়ি আহিব লাগিব সিদিনা ভাইটিয়ে কম জ্বালা দিলাক হা মানুহটো ক'ত নহয় হৈ গ'ল নহয় নহ'লো চাওঁ চাওঁ এইফালে চাওঁ এইফালে যে দাদাই জ্বালাখান দিয়ে ৰাখে আৰু কি কম আৰু পাইছোঁ দেই আৰু দাদা ভাই আৰু বাপৰে বা ভাইটিও ভাইটি দাদাও দাদা চব মানে কিবা গিলাখান পাইছোঁ আৰু মোৰ জীৱন হ'লে আহিছে এইগিলাখান তাৰপিছত আজি মাছ মাৰিম আমাৰ ঘৰৰ পুখুৰীটো আমি গোটেইকেইটাই একেলগে মাছ মাৰিম আজি পূৰা একদম মাৰিব লাগিব আজি পূৰা একদম খাল একদম মানে মাছ নোহোৱা কৰি দিম খালৰ তো ফ্ৰেণ্ডছ ফাইনেলি গাড়ীৰ ওচৰত আহি পালোঁ গাড়ী পূৰা টিপ টপ ক্লিয়াৰ হৈ গৈছে খালিকে অলপমান ৱাশ্বিং কৰিব লগা আছে ৱাশ্বিংটো যিহেতুকে ইহঁতৰ ইয়াত নাই তো এইটো বাৰু মই ঘৰতে কৰি ল'ব লাগিব বাকী একদম ক্লিয়াৰ একদম চাৰ্ভিচিং মোবিল চবিল ডাউন চাউন দি চব ক্লিয়াৰ হৈ গৈছে আৰু এতিয়া ব'লক গাড়ীখন ধুব লাগিছিল কিন্তু উপায় নাই তই আৰু বাকী টিকেটখন কাটি থওঁ মই যাই আছোঁ ব'ল তই অকলে যাব দিম তোক বাইকখন লওঁ আৰু বাতিক দিলোঁ বাইকৰ দায়িত্ব ভাইটি বহি গ'ল মোৰ লগত আৰু এতিয়া ব'লক থিয়েটাৰৰ চাৰিখনমান টিকেট কাটি লৈ আহোঁ মানে সেই আগৰ ভিডিঅ'টোত গমেই পালে আমি যে পূজা চাব আহিছিলোঁ তাতে আবাহন থিয়েটাৰ চলি আছে তো আজি মিছেজ আছে বোলে থিয়েটাৰ চাব আহিব তো টিকেট কেইখনমান কাটি লৈ যাওঁ কিন্তু তাৰ আগতে তেলটো ভৰাই লওঁ ৰ'ব গাড়ীখনত একেবাৰে তেল নাই ৰিজাৰ্ভত লাগি আছে আজি কেইদিনমানৰ পৰা তো ইয়াতে ধুনীয়াকৈ তেলটো ভৰাই লওঁ ধুনীয়াকৈ ভৰালে কি হ'ব খালি হৈ যায় পকেট চকেট একদম আৰু আহি পালোঁ তো ইয়াতে এইটো হৈছে টিকেট কাউণ্টাৰ আৰু আমাৰ বাতি ভাইক খুদব উঠিছোঁ ৰ'ব কি নাটক আছে কি আছে লেডি এই কি নামে ভাইগিলা লেডি মেকবেথ চাবি নেকি কি নামটো কৈছোঁ একবাৰ মই নাজানো নাজান লেডি মেকবেথ তো নামটো পচন্দ লগা নাইহে লেডি মেকবেথ মানে আমাৰ এতিয়া অলপমান মনত কনফিউজন লাগি আছে ৰ'ব আমি চাম বুলি ভাবিছিলোঁ মেডাম মেনকা কিন্তু এতিয়া মেডাম মেনকা আজি নাই লেডি কিবা মেকবেথ না কি আছে সেইফালে এইখন নাটক চখ সেইখন আছে কিন্তু এতিয়া মানে মোৰ ভাল লগা নাই আৰু নামটো কিবা অলপ তোৰ কেনেকুৱা লাগছিল আমি আৰু চেঙৰা চলি তহঁতৰ হলি হ'ল নেকি ইয়াতে থিয়েটাৰ চাব নাহে না তাৰ পিছা ভাই আহিব এইটো কিন্তু ঠিক কথা হৈছে এন্তৰ মানে মুছৰ নাটকৰ কোনো কথা নাই এন্তৰ হলি হ'ল আৰু লেডি মেকবেথে হওক বা আপোনাৰ ভেকুলীৰ বিয়া কানা খিয়ালৰ বিয়া এগিলা চলি হ'ল আৰু মুঠৰ ওপৰত মোৰ কিবা ভাল লগা নাই গাইছ মানে ইমান নাটক হলি নহ'ব না পইচা দি চাম তাতে আৰু এনেকুৱা নহয় না মোৰ যদি নাটকখনে যদি মন পচন্দ নহয় নাই নামটোৱে মোৰ পচন্দ লগা নাই তো নাটক আৰু সেনেকুৱা বস্তু নহয় একচুৱেলি তো ভাইটি বেয়াটো পাওঁ নাই তই মই বেয়া নাপাওঁ অঁ দে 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 তই চাবা খুজিছিল না মানে ভাইটো চাবা খুজিছিল যদি দেখাম বুলি ভাবিছিলোঁ আৰু গোটেই পৰিয়ালটো আজি কিন্তু নাই ব'লক তাতকৈ এটা কাম কৰাই ভাল হ'ব ভাই ঘৰত যাই এতিয়া মাছখিনি মাৰি ইয়াকে ভাজি চাজি খাই অলপ পুখুৰীৰ পাৰত বহি এনজয় কৰাই ভাল হ'ব ব'ল তহঁতে এটা কাম কৰ জালকেইখন লৈ কি জাল লৈ আহিবি লাঙি জাল না তোৰ যা যা মই ঘৰক লাগি যাই দিব ঠিক আছে এটা কাম কৰ লৈ যা মোবাইলটো কিবা কিবি বকবি হাৰবি না নাই হাৰবিতো চাবি কিন্তু কি কবি মই হে গাইছ তো এইবাৰ বাতিৰ হাতত মোবাইলটো দিছোঁ ৰ'ব তাক অলপ প্ৰেক্টিছ কৰবা দে পাৰ নহ'লে চাওঁ ৰ'ব যাতে যা দিছোঁ যা তোক লৈ লওঁ য়েছ তো এতিয়া আমি জাল লৈ ল'লো মোনাহে দেখিছ তই মোনাত আছে জালখান তো আমি জাল চাল লৈ ল'লো এতিয়া যাই মাছ মাৰি আছোঁ তো মোৰ নামটো যোনে যোনে জানে অৰিজিনেল নামটো তো কমেণ্ট বক্সত জনাবচোন
তো আৰু এতিয়া বুলক আমাৰ জাল সাল গটেখিনি আহি পালে আৰু হাতত ধুনিয়া কৈ বালটিং সালটিং লৈ ললো এতিয়া মাছ মাৰিব লাগে মাছ মৰা টাইম তো এখন জালখন লাঙি জাল বুলি কও আমি তো ডাঙৰ মাছ লাগব না হৰু মাছ লাগব কিমান সাইজৰ বা জালখন কিমান বা এম নে এল বা কিমান সাইজৰ 50 সাইজৰ লাগব দে এম নে এল আৰু ল তই সাধা কমকে হাবি কমেন্ট আছে দেই সাধা ল কমকে হাবা দিছ তোৰ স্বাস্থ্যৰ প্ৰতি মানে মানে গুৰুত্ব দিছ ল অডিয়েন্সে আপোনালোকে যে তাৰ স্বাস্থ্যৰ প্ৰতি মানে কিবা কৰিছে জানো সাধা খালে বেয়া কিন্তু কিছুমান অভ্যাস এৰিব নোৱাৰে টিউশ্যন লাহে লাহে এৰিব বাৰু চেষ্টা কৰিবি অলপ কমকে খাবি আৰু অলপ কমকে খাবি বেলে বস্তু নাখাওঁ না অঁ দে হ'ব দে খাবি দে অলপ খাবি আৰু কমকে খাবি দে বাকী অলপমান লৈছো অলপমান লৈছো চা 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 লাড্ডু কল লৈছি না এই অক্ষুরের চলি অক্ষুর অবাক হচ্ছে নাকি হ্যাঁ নাম রিক্সা গাইস ও দিচ্ছি মানুষ কি বলে কব এই রিক্সা হে ভগবান তই এনেকুৱা আছিলি নাকি সৰুতে দেউতাকটো থাকোঁতে চলি কেনেকৈ উৎপাত চালা বদমাইচ নালগে হয় নেকি হলেও কিন্তু দাদা এটা কথা আশ্ৰা জাল মৰাৰ নিচিনা জুতি নাই ন কি যে কমি যাব আৰু আস্তাজাল মারা জুটিটো অলপ বেলেগ বেলেগ ধরনের খাতিবা জানা না জানা খাতিবা জানা না ও তো এবিনে বালটিং সালটিং লই লই রব কিবা হয় যাত্রা পাবো না পাবো পুরা লই রেডি পুরা লই রেডি একদম পালু দে না পাবার মানে নাই হেই নামে খাতু পাবারো কাম নহব কি লৰি গেছে দেখোন মানুহ তই মানে মোৰ কণ্ট্ৰল নহয় গেছি গাইছ নামো নামো লাগি আছে ৰব এতিয়া কি গৰ অ ভাইটি জালত খাব লাগিছে মাছ ধরিব এটা মাছে ধরু না খাপে ধরু হেনে হেন হয়েছি রব একদম বুক ধপধপে গেছি গাইছ হ্যাঁ বিখ থাকা না খাই দেখছো খাপ তো খাপেই না ধরা খাব হলেও খাপ কিবা খাব হলেও খাপ খাপ খাপেই সাবি সাবি মাথা ধর মাথা ধর ধর মাথা ধর ও মারি আছে কি নামারে নামারে এরি দিম আমি তার ঠান্ডা বাবা এর সাইড লাগা তুমি দূরত যাও দূরত যাও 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 তুমি যাও ও তাউর ও নাই কাম নহব কাটপা লাগু বিলেট এটা লইবা দি উদ্ধার করবা লাগবে খাপ করমা খাপ কর সবি এই পেটু সব এনেকে ধরি টানি দিও না হাত পায়ে তো আপনি টান টানি আপনি তো কই আছে আপনি টানি দিও না হাই দিন রাখ এর দিছ না একবার এর দি বিলেট এটা লইবা দি এইটা খাপ কর আমি উদ্ধার করবা লাগে মুথর উপর থি যাতে কষ্ট না পায় ভালকে হ্যাঁ আমাৰ বাতিৰ নামটো আজিৰ পৰা চেঞ্জ হৈ গ'ল স্নেক মেন আৰু এটা কথা বাতি এই সদায় গলটোৰ কাষত একদম মুখৰ কাষত ধৰিব লাগে যাতে বাইট কৰিব নোৱাৰে খুটাব নোৱাৰে হা খাপ ধৰা ঠিক আছে দেচোন অলপ লাহে লাহে দেই খাপ খুৰ কিন্তু লাহে লাহে মাথা কেহত ধরেন কে
Gila. So friends, itu muru namu namu lagi bisa robo yo. Tapi mas mari saya khapkur gol baru itu khapuk boy. Kalau namna kita kimi na, tu nami dau na kimi boyo. Eh nami dau, nami dau, nami dau. Jangan lagi. Satu, dua, tiga. Kemasa. So guys, itu ya robo. Mas mari jadi borir pura mas mari bolak ahoy. Kayak feel tu napa? Ini panas lagi nih. Handa laksi? Handa laksi. Tuh itu ya mobile tuh boleh ngekli olar. Harus khap kalau nih gay? Hah? Boleh lagi. Boleh lagi deh, bay. Mau ya gini aja pukulit mas mai thora bom ekut thora khap thorsilu. Hidner bay mana olah boleh lagi ero? Wah. Itu masa tuh laksi gitu. Laksi na? Tiap sih ngekli? Oh. Hah. Kita mil gaya. Ek mas mil gaya. Notongki, notongki. Aru laksi? Aru. Berarti ya jabu gitu mas tua. Mirka. Dengar Mirka, Mirka mas. Hei jabu ar, ini bar. Tension main lah. Aja bawa aja. Aram sih. Was. Aru laku. Moza. Iya aru. Aru itu guys. Orek. Masuk pas nih Mirka lagi. Pura ekdom. Eh aru ta. Orek. Kuno dolar kat kut no ah video ekdom windows side aku yat kuno dolar kiba naik ekdom real real life or kiba tu juti tu babo ane kuno dolar kat kut naik zi bayi sih hair dekaya suaru mati pun nasi biar ribet apa ni ki kita masih sah eh lagu oh mata mati ek kejiman sih gitu na ek kejiman sih gitu lagu deh haru manu kau ingkar bisa ikal na haru friends eti ada mau komen lagi apa nak eh video tu korporas aja komen korak haru kene kau lagi aja video tu sai तो एटु इसमें लास्ट टाइम तो दुटामान पालो हारो इफले लागी आसे मास ए मासे मास तो अमर मास प्राय होय गयसे तथापितो माने मारी किबारा ভাল লাগিছে तो खरुबिला गरि दिसु आरो जिबिला डांगोर पायसु हेबिला राखियसु किनि जि माने नाखौ किय घरर पुखुरि तुर परा जेतिया मास गिता मारी किने ना सरुति किने माने खाबो ना हे जुति तो किबा बेलेक आरो मासमरा जुनी माने मास मारी ভাল পায় ना कि एनेके मास लाय थाकिले नामनाके थाक पाय नरे जने मय तो नामी दिलु तो अमर मासमरा जिजन मेन एक्टर किन्तु भाइति दो इफले भाइति मय जा सपोर्टर हे जा हल्ला करियसु सपोर्ट दिसु बस Hui, naik mas beli usul. Aru bat pinagi. Iya lagi boleh rabun. Hei, amar rabun itu. Mota moti etia lagi guys. Dua kecil kahaki palu hir boleh ekoi no hoy. Hah? Koru mas beli aru iman kabi na. Kini alnya rehat kecil kini. Hahaha. Khuka salah. Guys, aja dali aru mas baza ham. Mane masur aja anza anza haba istana. Boria ke fry kori lom. Boria ke gota ke musur dal bonai lom. Logo dekhon kiba ta faza. Eh, biangin arba alu piti kalau got, mazal lagi baik dom. Last day anatok, even last anatok. Finishing. Laksi nak iba? Sanda, bampil. Sanda. Itu sanda no, itu kibuli kau jana. Itu firana, firana. Yer, even last. Asena na, dengar tu. Oh, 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 oh. Uria, uria sam, kiman dengar? Oh, uria. আরে এটা কথা গাইস কিন্তু মাছ গিলাখর পানিত বিরাত বল হই না বিরাত বল আপনা এই যে মাছটা হাবাইছে না দেখা দে আপনার ইমানো ডাঙো নহয় কিন্তু ই পানি পালে বিরাত শক্তি একদম লইরে রে পুরা বাহ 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 আছে আর ওটা আছে না
লাগছি এটা লাগছি যে আছে তে আরো আছে তে এতে জিম কাছে যদি কে ডাঙারে ফরিতা বাজিছি ফরিতা বাজিছি দছন এখানে কি নাই কিমান টাকা চাও আরো তো গাইস এটা ফরিত বাজিছে মাছ এই রাসের হব ডুবার ভাই পারা নাই র কিবাটা তো হইতো হয় জাপানি যি নক ভরিত লাগছি যে মজা দেও দাদা গেলে দেও আরে ভরিত লাগি কিনে মাছ ধরলি না মজা লাগে লাস্ট আর এটা পালিও পালো না পালিও নাই ভাইটি আর দেই অফ একদম শেষ ফিনিশিং আর হয়ে গেল আমার আর নাচানো আর জি হয়েছে হয়েছে জি পালো পালো মাছ কিন্তু লাগছি দেই জালখন চিঙা কারণে বেশিরভাগ গুছিয়ে যায় 60% মাছ গুছিয়ে যায় 40% থাকে হয়ে যাব দিয়ক যেখানে লাগি আছে প্রায় মোটামুটি ঠিকই আছে পুরা ডাঙা থাকা আনলাগছি না ফুটুস চলা গয়া তো গাইস লাগিছে রব এটা লাস্ট এইবার পুরা একদম লই রয়েছি বঢ়িয়া কয় এইসবে লাস্ট আর আর নামারো আর তো মানে বেশি হাল্লা করিলেও মাছবিলাক গুছি যায় আছে না লাগা আর পাইছা ঘুরি ঘুরি নাকি অ ওকে তো লাস্ট একবার খেদি দাও আর মাছগুলা এই কোনাবিলাকত ঢুকাই থাকে এইবিলাকত এই আর এটা বস্তু দেখাও গাইছে আপনালোকক আমার যেটা খাল আছে না এটা মানে পুকুরটা পুরো ভর্তি হয়ে যায় মানে খালটো এইফালে যে চুঙাটো দেখা পাইছে এই চুঙারে পানি গুছি যায় মানে এই চুঙাটোরে পানি গুছি যায় সেইফালে আমি মানে চেপাবিলাক পাতো আৰু এইবিলাক মজা আপোনালোকে কেনেকুৱা পাইছে এই ভাইবস টু কেনেকুৱা লাগিছে আপোনালোকৰ পৰিৱেশটো কমেন্ট কৰক না তো ফ্ৰেণ্ডছ ফাইনালি পুৰা একদম মাছ চাছ মাৰা পুৰা ক্লিয়াৰ হৈ গ'ল গোটেই মানুহ জমা আহিছে আমাৰ মাইটো আহি গ'ল সেইফালে আমাৰ কুৰখালী হেপি তো এইফালে মাছ পালোঁ এইকেইটা মোটামুটি হৈ যাব দিয়ক কম নহয় বঢ়িয়া ভাল চাইজৰ কেইটামান মাছ পাইছোঁ বাৰু এইফালে ৰৌ মাছ তো ধুনীয়া ধুনীয়া মাছ পাইছোঁ একদম বহুত মাছ এইবিলাক মাছেই মাছ মাছেই মাছ তো আহি যাব আজি ৰাতিৰ সাজত খাবৰ কাৰণে সঁচা কৈছোঁ তামাম এনজয় বম মজা লাগছে একদম মাছ মাৰি কিনে দিয়ক বাই বাই